Amul, the taste of India present. KHEPOW Mama Guru Bhagin. Amul, the taste of India. Sahajog korise Maximan. Maximum ki guarantee. Paddy Assure, 1.5 times faster growth. Hawkins pressure cookers. Aru Indigo floor paint. Okolu hohe bosor bosor sole. Roba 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 roba. Tumalukok moi sabolehe aihisu kene asa. এটো গুরু নহয় না গুরু আকো ইয়াত কি কৰিছে কিবা বিপদত পৰিছে নেকি আকো ৰ ৰাহুলকে ফোন এটা কৰি চাও বেতে মই ফোনডাল বাজিও ও গুরা ক তুমি কৰ আছা এ গুরু কিবা এটা সমস্যাত পৰিছে এ মই গৈ আছো আপুনি দেখিছে নহয় গুরুক যত দেখিছে আপুনি তালৈকে আহক এই দি ৰাখো মতালোকে গৈ আছো মই আহি আছো দেই এক মিনিট আহি আছো ওৰা কোন এ গুৰু এ কোন হে গুৰু কি হৈছে তোমাৰ ইয়াত কি কৰি আছা এ মই মানে এফালে আহিছিলোঁ গুৰু এখিনি লও এখিনি বিলাই দে এবুটো কি আনিছা কি বস্তু মানে খোৱা বস্তু আনিছো আকৌ খোৱা বস্তু খোৱা বস্তু আকৌ ইয়ালে কিয় আনিছা কিটচেনলৈ আনিব লাগে খুৰা আপুনি সেইটো নাজানে আজি আমি এওঁলোকৰ কাৰণে কিবা এটা খোৱা বোৱাৰ ব্যৱস্থা কৰিছোঁ কিয় কিয় মানে কিয় কাইলৈ শিশু দিৱস নহয় আৰু এই শিশু দিৱসৰ দিনা গুৰুৱে এওঁলোকক প্ৰতি বছৰে উপহাৰ দিয়ে কি আচলতে কথাটো ময়ো আজিহে গম পালোঁ ই যে অতদিনৰ পৰা এইবোৰ কৰি আছিলে আনকি আপোনাৰ তুমি তলৰ পৰা যে পইচাকেইটা চুৰ কৰিছে অঁ আৰু এইবোৰ পইচা দিয়ে এই অনাথ শিশুসকলৰ বাবে এইবোৰ খোৱা বস্তু আৰু উপহাৰ আনিছে অ' খুৰা বেয়া নাপাব দেই চৰি হ'ব হ'ব এটা শব্দও তুমি উচ্চাৰণ নকৰিবা এটা শব্দও তুমি নকৰিবা কি কাজিয়া কৰি থাকে হে ঔৰা কওক তুমি যদি পইচাকেইটা চুৰ নকৰি মোক যদি খুজিলাহেঁতেন মই আৰু আনন্দ পালোহেঁতেন হে আৰু অলপ দিব পাৰিলোহেঁতেন এ নহয় মানে খুৰা আজিকালি দেখোন কিছুমান মানুহে ভাল কামৰ কাৰণে পইচা বিচাৰিলে নিদিয়ে সেইটো কাৰণে মই ভাবিলোঁ এনেকেই কৰি দুটা ভাল কাম কৰোঁ মোক কেনেকুৱা বুলি তুমি নাভাবি ব'লা ব'লা মই তোমাক সহায় কৰি দিম এই আধাৰ ব'লা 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 সঁচাকে গুৰু বৰ ভাল ল'ৰা দেই ইমান ভাল লাগিছে গুৰুৱে যে মোৰ কথা এনেকৈ ভাবিব মই অলপো ভবা নাছিলোঁ ইমান ধুনীয়া লাগিছে নহয় গুৰুৰ কথা ময়ো ভাবিব লাগিব পাই গুৰু মোৰ মৰমৰ ভাই হানি ব্ৰু গুৰুৰ যদি আজি চকুকেইটা থাকিলহেঁতেন মোক প্ৰডিউচাৰ নেপাতি হিৰোইন বনালে হয় ইমান ভাল লাগিল হয় আজি মোক দেখাই নেপালেহি বৰ বেয়া লাগে নহয় মই তাৰ কাৰণে কিবা এটা কৰিবই লাগিব চকু দুটাৰে দেখাহেঁতেন কি বেটাই মোক এই অৱস্থা নকৰিলেহেঁতেন মোৰ লগতে এইবাৰ এনেকুৱা হবলৈ পাইছে কিয় বাৰু এনে পুলিচৰ চাকৰিৰ দিনটো ইফালৰ পৰা সিফালে মাৰাথান দৌৰা দি দৌৰি থাকিব লাগে আনফালে আকৌ মৰমৰ পত্নী শান্তিৰ অশান্তি মোক এবাৰ দেখে তাৰ যে কিমান ভাল লাগিব নহয় এইবোৰ কাপোৰ আৰু কোনোবাই পিন্ধে নেকি অ' এইখন আকৌ কি এইখন আকৌ ইয়াত কেনেকৈ পালেহি ভিতৰত চোৰটো সোমোৱা নাইতো এ নাই পুলিচৰ ঘৰত আকৌ কেনেকৈ চোৰ সোমাব শান্তিটো ভিতৰত আছেই অ' শান্তি আকৌ কিবা কথাত মোৰ ওপৰত ফায়াৰ হৈ আছে নেকি হে প্ৰভু মই এই ডেঞ্জাৰ ছিটুৱেশ্যনটোৰ পৰা আহিছোঁ শান্তি পানিছমেণ্টৰ পৰা বচাবা প্ৰভু হে প্ৰভু মোক বচোৱা শান্তি অ' শান্তি শান্তি অ' শান্তি শান্তি অ'
শান্তি এয়া তোমাৰ কি ৰূপ মইতো তোমাক এই গেটাপত কোনো দিন দেখা নাই তোমাৰ হৈছে কি একো হোৱা নাই মই শান্তি নহয় শান্তি প্ৰিয়া প্ৰিয়া প্ৰিয়াটো আকৌ আহিল ক'ৰ পৰা আপোনাৰ বাবেহে মই শান্তি মোৰ ফেনবিলাকৰ বাবে মই শান্তি প্ৰিয়া ফেন ফেনৰ আকৌ হৈছে কি আউটডেটেড কৰবা মোৰ নিচিনা হিৰইন এজনী কিমান ফেন আছে আপুনি সেইবিলাক কি জানিব অ' তুমি আকৌ কেতিয়াৰ পৰা হিৰইন হ'লা হোৱা নাই হ'মহে চাব মোক পৰ্দাত দেখা পাব টিভিত দেখা পাব ৰাস্তাত ডাঙৰ ডাঙৰ পোষ্টাৰ অ' মাই গড মোৰ যে আজি সঁচাই দিনটো বেয়া আছিল দেই কি কি ঘটনা যে মোৰ লগত ঘটিছে হৰি ঘণ্টো গ'লেই এতিয়া মোৰ মৰমৰ ঘৈণীজনীও যাব আৰু আপুনি কান্দিছে কিয় কি হৈছে আপোনাৰ নাই কন্দা মই আনন্দত কান্দিছো সুখত কান্দিছো শান্তি তোমাৰ এই ৰূপ দেখি মোৰ বহুত আনন্দ লাগিছে সেইকাৰণে কান্দিছো শান্তি চাব এদিন মোৰ কাৰণে আপোনাৰ কিমান ভাল হৈ যাব এই হ'ব হ'ব নেলাগে নেলাগে আজি দিনটোত মই বহুত কিবা কিবি পাইছো হেৰি মোক বাৰু চিনেমাৰ হিৰইন হ'লে কেনেকুৱা দেখা হ'ব এই বঢ়িয়া লাগিব তুমি কৰা চিনেমাখন অসমৰ এক নম্বৰ ভূতৰ চিনেমাখন হ'ব নহয় মানে তুমি ভূতৰ চিনেমাৰ একদম পাৰফেক্ট হিৰইন হ'বা মজা লাগিব নাই কৰা মই একেবাৰে বিশুদ্ধ মনেৰে কৈছো শুনক কোৱা মই কোনো ভূতৰ চিনেমাৰ হিৰইন নহয় তেনেহলে ৰোমেণ্টিক মই ৰোমেণ্টিক চিনেমাৰ হিৰইন কি তুমি ৰোমেণ্টিক চিনেমাৰ হিৰইন আইঅ' হে ভগৱান এইবিলাক কি হৈছে অ' শান্তি তোমাৰ কথাবিলাক এই মোৰ ভৰিখনেও বিশ্বাস কৰিব পৰা নাই মই বৰবাদ হৈ গ'লো পইচাৰ মায়াৰ নিচিনা বেলেগ মায়া মোৰ একোৱে হ'ব নোৱাৰিন মৰ্টিন অ' মৰ্টিন নালাগে মোক বুজিছা মোৰ অফিচত মোচো নাই নহয় বেলেগতে বিকাকে যোৱা নহয় দাদা মৰ্টিন কি নহয় কি মৰ্টিন অ দাদা মই সেই মহাসুৰে মৰ্টিনৰ কথা কোৱা নাই মোৰ নাম যতীন দা ভায়েক মৰ্টিন হে তুমি সেই নায়ক চিনেমাৰ হিৰো অসমৰ ছুপাৰষ্টাৰ যতীন বৰাৰ ভায়েক থেংক ইউ মানে নিজৰ ভায়েক নহয় গাঁও সম্বন্ধীয় মই যতীন দা ঘৰৰ ওচৰতে থাকিলো হেৰি নহয় তুমি ইয়ালৈ কিয় আহিছা ঐ তাত কিয় উলিয়াইছ এক্টিং কি এক্টিং মানে এক্টিং কি মানে মই এক্টিং কৰিবলৈ আহিছোঁ আকৌ হে এক্টিং কৰিব আহিছা চাওঁ পিছফালে কি চাইছা আগফালে চাওক নহয় চাইছোঁ তোমাক কোনটো ফ্ৰেমৰ পৰা এক্টৰ নিচিনা লাগে এই ৰ'বাচোন তুমি আগতে ক'ৰবাত এক্টিং কৰিছা নেকি অ' কৰিছোঁ দাদা পূজাত কৈছোঁ স্কুলত কৈছোঁ পাৰিমতো যতীন দা ঘৰৰ ওচৰৰে নহয় জানো এই এফালা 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 কেমেৰাৰ আগত কৰিছ নাই দাদা কৈছোঁতো চাব নেকি মোবাইলত কিমান ফটো তুলিছোঁ মই এক্টিং কৰাৰ কথা কৈছোঁ ভিডিঅ' কেমেৰাৰ আগত এইটো কেমেৰাত নহয় ফালি দিমতো দাদা ফালি দিম যতীন দা ঘৰৰ কাষতে থাকোঁ যে কি হ'ল একো নাই হোৱা অলপ দিয়ক এইবোৰ বস্তু খাই স্বাস্থ্য বেয়া কৰিব আহিছা হা একদম ডিম ভালকে এইবোৰ খালে এক্টৰ হোৱা আশা নহ'ব তোৰ থেংক ইউ ৱেলকাম ভাল কথা এটা শিকিলো ভাল কৰিলি নে পাবি ঐ মোৰ ফিজটো দে কিয় ফিজ আৰে ৰেজিষ্ট্ৰেশ্যন ফিজ তোক চিনেমাত উলিয়াব নালাগিব নেকি হা দে দিলে নহ'ব না বাৰু ঐ
বেপাৰী পাইছ নি হা মাছ বজাৰ পাইছ হা না যতীন দা ঘৰ কাষত থাকে আ যতীন দা ঘৰ কাষত কাৰণে তো দিব লাগিব দে দে জলদি দে আরে হা কিটো আপুনি মোক ডায়লগ নম্বৰ তালে দেখোন উখ ৰাম তো ইমানদৰি জিমান কি ডায়লগ কলি সেইখিনি মই এখন ধুনিয়া সিনেমা বনাব পাৰিম যতীন দা ঘৰ ছ এটা লড়া দে যা যতীন দা ঘৰ ছ ল উৰে যা পামটো পাবি ঠিক আছে ঠিক আছে যা যা আরে আপুনি মোক এখন ডায়লগ নুখুনি এই ডায়লগে তারে অ্যাক্টিং এটা কৰি যাবি নি কেনে কোৱা মানে মই তো কাটা সর মারিম সরটো খোৱাৰ পিছত এক্সপ্ৰেশন দিব লাগে মানে তই সরটো খাই কেনে কোৱা অনুভৱ কৰি আজি থাকি নেকি হয় নেকি হ'ব মোৰ ঘৰ যতীন দা ঘৰৰ সৰ জুৱা থ্যাংক ইউ জু জু ওই রাহু এখন বন্ধ কৰ মোৰ গৰম হৈ গৈছে মোৰ হে ভগৱান মই হলো গুৰু সকলোৰে ভাগী।